হেল্ল' ফ্ৰেণ্ড, কি খবৰ আপোনালোকৰ? আজি আপোনালোকৰ কাৰণে এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আগৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকৰ সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ। আজি ভিডিঅ'টো আপোনালোকক দেখাম যে VSC ক্লাছ চাব কেনেকৈ ফিটিং কৰিব পাৰি। অৰিজিনেল আৰু পাৰফেক্ট ফিটিং কৰি দেখাম আপোনালোকক আজি। আপোনালোকে শেষৰলৈকে চাব, তেতিয়া গম পাব কেনেকৈ ফিটিং কৰা হ'ল চাবডাল। নকৰাকৈ চাব, স্কিপ কৰিলে বুজি নাপাব ভিডিঅ'টো কেনেকৈ ক্লাছৰ চাবডাল ফিটিং কৰিলোঁ। মেইন পইণ্টটো চাই ল'ব আপোনালোকে। ভিডিঅ'টো চাই লাইক নকৰাকৈ নাথাকিব, বহুতে লাইক কৰিবলৈ পাহৰি যায়, সেইকাৰণে লাইকটো কৰি দিব, মোৰ ভাল লাগিব। তেতিয়া মেইন পইণ্টলৈ আহিছোঁ আমি, ভিডিঅ'টো মেইন পইণ্টটো। আৰু আজি আমি দেখাম নতুন নতুন ট্ৰিক আপোনালোকৰ ক্লাছৰ চাবডালৰ কিছুমান ৰেঞ্চৰ কাৰণে খুলিব নোৱাৰে, খুলিব নোৱাৰা দুখত চাবডাল চেঞ্জ কৰিব নোৱাৰে। আজি আমি ট্ৰিক এটা দেখাম আপোনালোকক, ভাল ট্ৰিক এটা দেখাম, মন কৰিব ভিডিঅ'টো চাই থাকিব আপোনালোকে। আপোনালোক কেনেকৈ ক্লাছৰ চাবডাল চেঞ্জ কৰিম, ট্ৰিককেইটা আপোনালোকে আৰু বেলেগ বেলেগ ট্ৰিক দেখাবলৈ আমি বিচাৰিম। আপোনালোকে যদি ভাল পায় তেনেকুৱা ট্ৰিক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। বহুতে ভিডিঅ' বনাই মেইন পইণ্টকেইটা লুকুৱাই দিয়ে, আজি আপোনালোকক সম্পূৰ্ণৰূপে দেখাম। কিছুমানে ভিডিঅ' বনাই যদিও মানে মেইন পইণ্টখিনি দেখাই নিদিয়ে ভালকেনে, আপোনালোকে চাই ল'ব আজি ভালকৈ দেখাম আমি, একদম মানে আপোনালোকৰ ওচৰৰ পৰা দেখাম, মানে যিমান পাওঁ মানে চেষ্টা কৰিম আপোনালোকক বুজাবৰ কাৰণে। আমাৰ বেছিক ক্লাছ চাবডাল আপোনালোকে দেখি পালে। এতিয়া বেক কভাৰখন আমি খুলিম। এতিয়া বেক কভাৰখন খুলিবলৈ স্ক্ৰু ড্ৰাইভাৰ লাগিব। ইয়াত এটা নট লগাই থৈছে, এইটো নটটো বাহিৰা নট এটা লগাই থৈছে, এইটো খোল নাখাইছে। এতিয়া স্ক্ৰু ড্ৰাইভাৰ দি খুলিব। ইয়াত প্ৰথমে চাৰিটা স্ক্ৰু বল্টো আছে, স্ক্ৰু বল্টকেইটা খুলিব লাগিব চাৰিটা। আমাৰ মানে এইটো কভাৰ খোলা হৈ গৈছে, ইতিমধ্যে চাই ল'ব আপোনালোকে। আমি দেখাম বেক ছাইডৰ ব্ৰেংটো খুলি দেখাব লাগিব। 6204 ব্ৰেং হয়, এইটো সৰু বেং আছে, 6204 ব্ৰেং হয়। ইয়াক খুলিবলৈ বেং পোলাৰ লাগিব, আপোনালোকে চাই ল'ব। বেং পোলাৰটো ভালকৈ মিলাই ল'ব আপোনালোকে। বেং পোলাৰটো এজন দুজন মানুহ দৰকাৰ হয়, অকল অলপ দিগদাৰ হৈ যায়, মানে অকল অলপ দিগদাৰ হয়, দুজন মানুহ লাগে এইবোৰ কামত, দুজন মানুহ হ'লে বেছি ভাল। এতিয়া এজনে ধৰি দিলে অলপ ভাল হয়। মানুহজনক মাতি দিছোঁ ধৰিবলৈ, অলপ ধৰি দিলে ভাল হয় খুলিবলৈ, অলপ ধৰি দিয়ক, ধৰি দিলে অলপ ইজি হয় কামটো। আপোনালোকৰ কাৰণে নেক্সট ভিডিঅ' এটা বনাম, বেং নুখোলাকৈ মানে চাবডাল কেনেকৈ উলিয়াই নিব পাৰি বাহিৰলৈ। বেংটো খোল খাই গৈছে, এতিয়া বেং হৈ গ'ল, বেঙৰ কাম, বেং খোল খাই গ'ল। এতিয়ালৈকে আপোনালোকে ভালকৈ চাই ল'ব। মেইন পইণ্টটো হৈছে চাবডালত কেনেকৈ আপোনাৰ বস্তুখিনি ফিটিং হৈ থাকে, যিখিনি স্পেচাৰ হওক আপোনাৰ তাত বেং এটা সোমাই থাকে, আৰু স্পেচাৰ কেনেকৈ, পিনিয়নটো কেনেকৈ থাকে, সেইখিনি গোটেইখিনি ডিটেইলছটো চাই ল'লে আপোনালোকে মানে নিজে কৰিব পাৰিব ঘৰতে।
আপোনালোকৰ টিক যে কলো এটো টিক মেইন টিক টু এটা এলেংকি লাগে ইয়াত তিনিটা নট থাকে সকেট নট এইকেইটা খুলিবৰ কাৰণে এলেংকি দৰকাৰ হয় কিন্তু এলেংকি নহাকৈ খুলিব পাৰি আপোনালোকে ভালকৈ ভিডিঅ'টো চাই থাকক এইটো কেনেকৈ খুলে মানে এতিয়া এলেংকিত আমি দুটা খুলি নট দেখাম আৰু এটা আপোনালোকক বেলেগ এটা যিটো টিক কৈছিলোঁ সেই টিকত আমি দেখাম এটা খোলা হৈ গৈছে আৰু দুটা বাকী আছে আপোনালোকৰ ওপৰ নটো এই নটোৰ দেখাম মানে টিকটো লগাই দেখাম আপোনালোকক খুলিবৰ কাৰণে এনেকৈ ছিক্স এম এম এনেকৈ ছিক্স এম এমৰ বল্টু এটা ল'ব আপোনালোকে এই টিকটো ভিডিঅ'টো চাই লওক ভালকেনে কেনেকৈ কৰিছে কামটো ভিডিঅ'টো চালে গম পাই যাব আপোনালোকে কেনেকৈ কৰিছে মানে কামটো অলপ অলপ জোচে হাতুৰিয়ে মাৰি দিব এতিয়া ৰেঞ্চ লগাই পকাই দিলে হৈ গ'ল খোল খাই গ'লে এইটো টিকৰ কথা কৈছিলোঁ আপোনালোকক এই এই এলেংকি নোহোৱাৰ কাৰণে এই বস্তুটো খুলিব নোৱাৰে মানে সেইকাৰণে মানে আপোনালোকে যদি ছিক্স এম এম নট তিনিটা লয় তেতিয়া ঘৰতে এই চাপডাল খুলিব পাৰিব আপোনালোক দেখিলে নটটো কেনেকৈ খুলি খাইছে এইটো চক এইটো দেখিলে অলপ টঙনিয়াই দিব কভাৰটো খোল খাই আহিব আপোনালোকক দেখুৱাবৰ কাৰণে আকৌ লগাই দিয়া হ'ল এইটো চক এনেকৈ মানে বস্তুটো এনেকৈ ফিটিং হৈ থাকে বস্তুটো আৰু তাৰপিছত ব্ৰেংটো থাকে পৰি গৈছিলে মানে এতিয়াটো উলিয়াই আনিলোঁ বাহিৰলৈ এইটো চক কেনেকৈ থাকে পিনিয়নটো কেনেকৈ থাকে চক এইটো চক আপোনাৰ স্পেচাৰটো তাত থাকে দেখিলে স্পেচাৰটো এইটো মেইন মেইন পইণ্ট এইটোৱে আপোনাৰ এই স্পেচাৰটো যদি ভুল হৈ যায় গ্লাছ চাপডাল লগাবলৈ বহুত খেলি মেলি হৈ যাব ইয়াৰ মানে বেংকটো খুলিবলগীয়া হৈছে নতুন চাপ লগাওঁ আমি কাৰণ ইয়াৰ যিটো স্পেচাৰ তাত সোমাই আছে যে সেইটো আমাক দৰকাৰ হ'ব মানে সেইকাৰণে আমি খুলি দিছোঁ বেংকটোতো নতুনেই লগাম আমি ইয়াৰ স্পেচাৰটোতো পাবলৈ অলপ দিগদাৰ হয় সেইটো কাৰণে বেংকটো খুলিবলগীয়া হৈ গৈছে ইমান কষ্ট কৰিছোঁ লাইক এটা কৰি দিব আপোনালোকে ভিডিঅ'টো চাই লাইক এটা কৰিব নকৰাকৈ নাথাকিব আৰু দেই এয়া হৈ গ'ল আপোনাৰ নতুন চাপ আৰু পুৰণা চাপ এটা নতুন আৰু ইয়াত মানে ঠেটটো বেয়া হৈ গ'ল নটৰ জেগাটো এতিয়া আমি নতুন ডাল লগাম চাওক এই স্পেচাৰটো বহুতো ভুল হয় চাওক এইটো এটা চাইডে প্লেইন আছে এটা চাইডে গৰি টাইপ আছে গৰি চাইডটো এনেকৈ এইটো চাইড এনেকৈ লগাব লাগিব এনেকৈ লগাব লাগিব এইটো পাহৰি নাথাকিব সেইটো ভুল হ'লেও দিগদাৰ হ'ব আপোনালোক তাৰপিছত আপোনাৰ থাকিব ব্ৰেংকটো থাকিব ছিক্স থ্ৰী জিৰ' ফাইভ ব্ৰেং হ'ব এইটো এইটো ছিক্স থ্ৰী জিৰ' ফাইভ ব্ৰেং
ব্ৰেং টু স্পেশাল লাগি থাকিব লাগিব মানে একদম গেট জেগা লাগে থাকিব লাগিব গুইট থাকিব লাগিব একেবাৰে আধা নুভাব আধা ভালে গণ্ডল কৰিব আপোনালোকে চাৰ্টডাল ফিটিং নহ'ব ভালকে আমাৰ স্পেশালটো লগত লগাই দিব একেবাৰে এয়া হৈ গ'ল ব্ৰেং ফিটিং হৈ গৈছে আমাৰ চেইন স্পকেটটো এনেকৈ থাকিব লাগে বস্তুটো তাত এটা স্পেচাল থাকিব আপোনাক দেখাইছোঁ তাৰপৰা কিছুমানে কি এই ভাগে লগাই দিয়ে এইভাগে লগালে খেলি মেলি কৰি দিব আপোনাক এইটো চাইডে থাকিলে মানে টান হৈ যাব হাৰ্ড হৈ যাব পূৰা এইভাগে নলগে এতিয়া প্ৰথমে এই স্পেচাৰটো খাই গ'ল কলাৰ তাৰপৰা এইটো চেইন স্পকেটটো চাই ল'ব গডিটো কোনটো চাইডে বেছি আছে কম আছে এই কম চাইডটো এইটো চাইডে এনেকৈ লগাব তাৰপিছত আপোনাক আকৌ এটা স্পেচাৰ থাকিলে স্পেচাৰটো এইটো চাই লওক এইটোতে গণ্ডগোল হৈ যায় চব এইটো ভালকৈ চাই লওক আপোনালোক ঘৰত বনাবৰ কাৰণেহে দেখাইছোঁ ভিডিঅ'টো মিস্ত্ৰী নহ'লেও হ'ব দেখিলে স্পেচাৰ তাৰপৰা ব্ৰেংটো 6204 ব্ৰেং গ্লাছৰ চাপডালৰ এইখিনি ফিটিং যদি অলপ ভুল হৈ যায় আপোনাৰ মানে ফিটিং কৰিব নোৱাৰিব আপুনি আপোনালোকে মানে নোৱাৰিব এইটো ফিটিং কৰিবলৈ সেইকাৰণে আপোনালোকে ভালকৈ ভিডিঅ'টো চাই আপোনালোকে কৰিব পাৰিব কেম ক্লাছ ইয়াৰ অইল চিলটো আপোনালোকে চাই ল'ব অইল চিল 25-52-6 অইল চিল ইয়াৰ অইল চিল কেনেকৈ লগায় চাই ল'ব ভালকৈ বহুতে অইল চিলবোৰ ওলোটোৱাকৈ লগায় অকল ইয়াতে বুলি নহয় যিকোনো পাৱাৰ টিলাৰ অইল চিলখিনি কিছুমানে লগাবলৈ লগাই দিয়ে আৰু ভালকৈ চাই ল'ব কেনেকৈ লগাইছে অইল চিলটো চাই লওক এইটো ইয়াত এটা স্পেচাৰ সোমাই গৈছে এতিয়া তলতে কৰি ল'ব কামটো তলত কৰিলে ভাল হয় কিছুমান কভাৰবোৰ হাৰ্ড থাকে মানে পিছত সোমাবলৈ দিগদাৰ হয় তলতে সোমোৱাই ল'ব লাগে কভাৰখন ক্লাছ কেমটো সোমোৱাই ল'ব লাগে এইটো এতিয়া পুৰণা গাড়ী অ'ল্ড মডেল গাড়ী আছিলে এতিয়াতো এইটো বহল হৈ আছে বাটটো পটকৈ সোমাই গৈছে একো নাই কিছুমান নতুন ঘৰত দিগদাৰ হয় তাৰপৰা এইটো আপোনালোকক আগৰ ভিতৰত আগত দেখুওৱা নিচিনাকৈ তাৰপৰা পিনিয়নটো সোমোৱালে আপোনালোকৰ পিনিয়নটো নোলোৱাকৈ হ'লে আমি আপোনালোকক বুজাবৰ কাৰণেহে উলিয়াই ল'লোঁ তাৰপৰা এইটো উলিয়াবলৈ হ'লে চেন এক্সাষ্টাৰটো খুলি ল'ব লাগিব চেইন স্পকেটটো চাই ল'ব এবাৰ আকৌ এটা আপোনালোকক গণ্ডগোল নালাগে ফিটিং কৰোঁতে সেইটো চাই লওক কেনেকৈ দিছোঁ চেইন স্পকেটটো এইফালে চাই লওক বল্টোটো লাগি আছে বুলি ভয় নকৰিব চকেট নটটোত এইটো জোচে অলপ জাম দিলেই নিজে নিজে ওলাই দিব বাহিৰলৈ এতিয়া দেখিলে নহয় এল এম কি নোহোৱাকৈ কেনেকৈ আমি ক্লাছ চাব চেঞ্জ কৰিব পাৰিব আপোনালোকে সেইটো আমি দেখাই দিছোঁ আপোনালোকক এইটো কেনেকৈ খুলিছোঁ চাব দিয়ে আপোনালোকে কেনেকৈ খুলিলোঁ চাওক এইয়া দেখিলে এই স্পেচাৰটো লগাই দিলোঁ তাৰপিছতে ইয়াৰ ওপৰত ব্ৰেংটো লাগিব এতিয়া 6204 ব্ৰেংটো চাপডালত দুটা ব্ৰেঙে লাগে এটা হৈ গ'ল আপোনাৰ
6204 আৰু এটা 6305 এই দুটা বেঙে দৰকাৰ হয় এই দুটাই লাগে এ আমাৰ কভাৰ লগোৱা হৈ গৈছে কভাৰ লগাই দিলো অলরেডি আমার ক্লাসের সাব ফিটিং করা হয়ে গেছে রিলিজ বিং লগোৱা হৈ গৈছে এতিয়া রিলিজ বিং লগাই এটা ক্লিয়ার বুলি কয় পাই ক্লাছ সাব ফিটিং হৈ গ'ল আমাৰ ক্লিয়ার অল ক্লিয়ার এটা আপোনালোকক এই সেন স্পকেটটো মানে দেখাবৰ কাৰণে এই সেন এক্সাস্টাৰটো খুলিব লগা হৈছিল এতিয়া লগাই দিছোঁ ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোক সকলোলৈ